মই আপোনাক এটা কথা সুধিব বিচাৰিছোঁ কেতিয়াবা বজাৰলৈ যাবলগীয়া হ'লে বা ফুৰিবলৈ যাবলগীয়া হ'লে আপোনাৰ পেণ্টৰ পিছফালৰ জেপত আপুনি মণি বেগ ভৰাই নেকি যদি ভৰাই তেনেহ'লে সেইটো কাম কেতিয়াও নকৰিব কাৰণ আমি পইচা থোৱা বেগটোক মণি বেগ নকওঁ সেইটোক কওঁ মানি বেগ মানি এম অ' এন ই ৱাই মানি ঠিক একেদৰে সপ্তাহত মনডে বুলি কোনো দিন নাই আছে যদি মানডে এম অ' এন টি এ ৱাই মানডে ঠিক একেদৰে যিটো জন্তু আছে এম অ' এন কে ই ৱাই নামৰ সেইটোক আপুনি ক'ব লাগে মাংকী কিন্তু আপুনি মংকি বুলি নক'ব একেধৰণেই এছ অ' এম ই চাম অ' এন ই চামৱান সেইটো বহুতেই ছমৱান বুলি কয় বা চম্বোদী বুলি কয় এছ অ' এম ই বি অ' ডি ৱাই চম্বোদী বুলি কয় কিন্তু চামৱান আৰু চাম্বদী গতিকে আপুনি এইখিনি কথা মনত ৰাখিব কেতিয়াও মণি বেগত পইচা নল'ব যদি পইচা লয় মনি বেগতহে ল'ব আৰু এইখিনি কথা কোৱাৰ কাৰণে আপুনি মোক থেংক ইউ দিব পাৰে লগতে মই কথা এটা কৈ থৈ দিওঁ এনেকুৱা নহয় যে সদায়ে মই শুদ্ধ কথাটোৱে কওঁ কিন্তু মই আপোনাকো কওঁ যে আমি এইটো সম্ভৱেই নহয় যে সদায় সম্পূৰ্ণ শুদ্ধকৈ আমি ক'ব পাৰোঁ কিন্তু যেতিয়া এটা শব্দ আমি ভুলকৈ কৈ আছো বুলি গম পাওঁ আৰু তাৰপিছৰ পৰা কিন্তু সেই শব্দটো আমি পুনৰাই ভুলকৈ ক'ব নালাগে বা ক'ব নক'বলৈ চেষ্টা কৰিব লাগে আৰু ময়ো সেই চেষ্টাটো কৰোঁ আৰু সেইকাৰণে আপোনাক মই কোৱাৰ ধৃষ্টতা কৰোঁ এনেকুৱা তাৰ মই আপোনাক কৈছোঁ মানে ইয়াৰ অৰ্থ নহয় যে মই সকলো কথাই মই শুদ্ধকৈ কওঁ কিন্তু যেতিয়াই গম পাওঁ মই এটা ভুলকৈ কৈছোঁ তেতিয়া মই পৰৱৰ্তী পৰ্যায়ত সেই কথাটো শুদ্ধকৈ ক'বলৈ চেষ্টা কৰোঁ মোৰ বিশ্বাস আপুনি এইটো কাম কৰিব বা কৰিলে ভাল হ'ব বুলি ভাবে আৰু আপোনাৰ মতামত আপুনি জনাবলৈ আমাক মেছেজ দিব পাৰে বা মোক মেছেজ দিব পাৰে সেই মেছেজখিনি আমি পৰৱৰ্তী ভিডিঅ'টোত পঢ়িম তেতিয়ালৈকে থেংক ইউ